Guys, apuna loko mu logor ejon logot sinaki koribo khuisu ei tu hol jethi mai ei tu sao apuna loke bhabise sage ei din ki vlog di ase mane khorot bonua hua ki ba ki bi mane ki korim guys ei din mane koto koribo pua nai tu so ei din mane mu enikwa khorot vlog e mane dekha babo aru ki to guys apuna loke bhabise sage ei tu mokkel tu ma rakhi rakhi koto hoye মই গৈ আছো তিনিআলি লৈ মানে অলপ বজাৰ কৰিব দিছে সো তাতে গৈ আছো তো মই এতিয়া মাছ লও গাইস এইটো হৈছে সালানি মাছ তো ভিডিওটো চাই থাকক শেষলৈ much later তো গাইস বেছি একো আনা নাই এইটো হৈছে বিলাহী আধা কেজি আৰু এইটো হৈছে মাছ তো অলপ পিছত মাদারে বনাবো তার ভীষণ মজা শেখাম আর তো গাইস আপোনালোকক বনুয়া দেখুম নেকি সাবনে না সাব নাই সাব খুজিছে তো গাইস অলপ মানকে দেখুয়াই দিম বারু সবে বনায় সকলোরে ঘরতে বনায় বারু সবেও জানে কেনে কোয়া হয় তো মই তেও আপোনালোকক দেখুয়া মানে ভিডিওটো তো অলপ দিহল করিব লাগবো তো দোকানে মানে আপোনালোক অলপমান দেখুৱাব লাগিবতো এই দোকানে আপোনালোকক দেখুৱাম গাইস আজি ভিডিওটো ইমান মানে খাস নহয় আজি ভিডিওটো কি ক'ম আৰু ভিউজ আহিলে আহিব নাহিলেও নাই লাইকছ পালেও পাম নাপালেও নাই গাইস মানে আজি এনে এটা বনাইলো আৰু ভিডিও মানে সো চাই থাকিব শেষলৈ কেনেকুৱা লাগে না কি কোৱা গাইস আপোনালোকক মোৰ লগৰ এজনৰ লগত চিনাকি কৰিব খুজিছো চিনাকি হ'ব নেকি গাইস হ'বনে ৰ চাব দেই যাবগৈ নহ'লে এইটো হ'ল জেঠিমা এইটো চাওঁ এইটো চাওঁ এই পলাই গ'ল গাইছ কি কৰিম আৰু পলাই গ'ল গাইছ এতিয়া ফেচটো ভালকৈ আহিছেনে গাইছ চাওক নাই মানে অলপমান লাইটৰ ওচৰত আহিছোঁ গ্ল'টো বাৰু ঠিকে হৈছে না গাইছ চাব নেকি কি মাছ আনিছিলোঁ মানে দেখুৱাই নেকি আপোনালোকক তো গাইছ আপোনালোকে চিনি পাইছেনে নাই নাজানো এইটো হৈছে বামব্লেট মাছ মানে একদম মজাকে বনাব তাৰপিছত খাম আৰু নাই কি কয় খাম মজাকে চাই থাকিব আপোনালোকে খোৱাটো নেদেখাব বাৰু বেয়া লাগে ন আপোনালোকে চাই থাকিব আৰু মানে কি কৰিম আৰু গাইছ ইমান দূৰ দূৰটো যাব সেনেকৈতো নোৱাৰিম গাইছ তো এনেকুৱা মানে নৰ্মেল ঘৰৰ ব্লগ পাব আৰু গাইছ চাব ছাপৰ্ট কৰিব গাইছ তো গাইছ আজি ভিডিঅ'টো যদি চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব গাইছ কমেণ্টটো মানে কৰিব কমেণ্ট মানে শ্বেয়াৰ কৰিবই মানে কমেণ্ট মানে কৰিলে চ' অলপমান ভাল লাগে মনটো ভাল যদি হয় ভাল কমেণ্ট যদি কৰে আপোনালোকে তেতিয়া আৰু ভিডিঅ'টোত ইম্প্ৰুভ কৰিবলৈ চেষ্টা কৰিম আৰু ভাল বনাবলৈ চেষ্টা কৰিম চ' কমেণ্ট কৰিব ভাল হৈছে না নাই তো আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ পুনৰ নতুন এটা ভিডিঅ'ত লগ পাম বাই বাই এণ্ড গুড নাইট